নমস্কাৰ জোনাক এডুকেশ্যন লৈ আপোনালোক সকলোকে স্বাগতম জনালো আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ চিলেবাছ চচিয়েল চাইন্সৰ আৰ্হিৰ এটা ভিডিঅ' চিৰিজ প্ৰস্তুত কৰিছিলোঁ আৰু আজি তাৰে ছয় নম্বৰ খণ্ডটো আপোনালোকলৈ আগবঢ়াইছো আজিৰ এই খণ্ডটিত ক্লাছ নাইন আৰু টেনৰ ৰাজনীতি বিজ্ঞানৰ সম্পূৰ্ণ প্ৰশ্নোত্তৰসমূহ সন্নিৱিষ্ট কৰি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আহকচোন আমি সেই প্ৰশ্নসমূহ চাওঁ প্ৰথম প্ৰশ্নলৈ আহিছো কুৱেশ্যন নম্বৰ ওৱান তলৰ কোনটো চৰকাৰৰ অংগ নহয় আমি যদিহে চাওঁ চৰকাৰৰ তিনিটা অংগ আছে সেইটো হৈছে কাৰ্যপালিকা বিধানমণ্ডল আৰু ন্যায়পালিকা কিন্তু প্ৰতিৰক্ষা বাহিনীটো আমাৰ আমাক যদি প্ৰশ্ন এই ধৰণে সোধে যে চৰকাৰৰ প্ৰধান অংগ কেইটা তেতিয়া আমি লিখিব লাগিব তিনিটা কুৱেশ্যন নম্বৰ টু ভাৰতীয় সংবিধানখন কেতিয়াৰ পৰা কাৰ্যকাৰী কৰা হৈছিল ভাৰতৰ সংবিধানখন সাধাৰণতে অপচন টু গোটেইখিনি সংবিধানখন কাৰ্যকাৰী কৰা হৈছে বুলি কোৱা হয় মলে মিনিফ বুলি কোৱা হৈছে গতিকে এই প্ৰশ্নটো যদি চাওঁ উত্তৰটো হ'ব আমাৰ অপশ্যন নম্বৰ বি ভাৰতীয় পৰিষদ আইন নাইনটিন জিৰ' নাইন এই আইন এখনকে মলে মিণ্টু সংস্কাৰ আইন বুলিও কোৱা হয় কুৱেশ্যন নম্বৰ ফ'ৰ কোন আইনৰ যোগেদি ভাৰতে স্বাধীনতা লাভ কৰিছিলে লাভ কৰা আইনখন হৈছে নাইটি চেভেনৰ ভাৰত চৰকাৰ আইন যিহেতু গতিকে এই চনটোৰ ওপৰত ভিত্তি কৰি এখন আইন গঠন হৈছিলে আৰু সেই আইনৰ যোগেদি ভাৰতক স্বাধীনতা প্ৰদান কৰা হৈছিলে কুৱেশ্যন নম্বৰ ফাইভ চাইমন কমিশনত কিয় ভাৰতীয়সকলে বৰ্জন কৰিছিলে চাইমন কমিশ্যন টুৱ কমিশনকেই নাছিলে কমিশ্যনক ভাৰতীয়সকলে বৰ্জন কৰিছিলে গতিকে আমি অপশ্যনটো যদি চাওঁ অপশ্যন এইটো আমাৰ শুদ্ধ হ'ব কুৱেশ্যন নম্বৰ ছিক্স কিমান চনত আগষ্ট প্ৰস্তাৱ ঘোষণা কৰা হৈছিল আগষ্ট প্ৰস্তাৱ ঘোষণা কৰা চনটো হৈছে নাইনটিন ফৰ্টি আৰু তাৰিখটো হৈছে আঠ আগষ্ট এই প্ৰশ্নটো দুই ধৰণে হব পাৰে সেইটো হৈছে এটা হৈছে গ্ৰহণ গ্ৰহণ বুলিও আহিব পাৰে যে আগষ্ট প্ৰস্তাৱত গ্ৰহণ কৰা হৈছিল গতিকে গতিকে এই প্ৰশ্নটো আমি কনফিউজ যাতে হ'ব নালাগে ঘোষণা থাকিলে আমি নাইনটিন ফৰ্টি লিখিম আৰু যদি আমাক আগষ্ট প্ৰস্তাৱ কেতিয়া গ্ৰহণ কৰা হৈছিলে তাৰমানে এডাপটেড কৰা হৈছিলে তেতিয়া আমি লিখিব লাগিব নাইনটিন ফৰ্টি টু তাৰিখটো একে থাকিব আঠ আগষ্ট খচৰা কমিটি সংবিধান যেতিয়া আমাৰ সংবিধানখন প্ৰণয়ন কৰা হৈছিলে বনোৱা হৈছিলে তেতিয়া সাধাৰণতে তিনিজন সভাপতিৰ লগত জড়িত হৈ আছে এজন হৈছে খচৰা কমিটীৰ সভাপতি এজন সাধাৰণ সভাপতি আৰু এজন অস্থায়ী সভাপতি গতিকে গোটেইকেইজনৰ আমি নাম জানিব লাগিব প্ৰথমে আমি চাওঁ সংবিধান সভাৰ খচৰা কমিটিৰ সভাপতি কোন আছিল যদি খচৰা কমিটি সোধে তেতিয়া অপশ্যনটো আমাৰ বি টো শুদ্ধ হব ডক্টৰ ভীমৰাও আম্বেদকাৰ আকৌ যদি সোধে ন নম্বৰ প্ৰশ্নটো এই ধৰণে সুধিছে যে সংবিধান সভাৰ সভাপতি কোন আছিল যদিহে সোধে সংবিধান সভাৰ সভাপতি তেতিয়া আমাৰ অপশ্যনটো হব চি শুদ্ধ ডক্তৰ ৰাজেন্দ্ৰ প্ৰসাদ আৰু পৰৱৰ্তী সময়ত এই ৰাজেন্দ্ৰ প্ৰসাদকেই ভাৰতৰ ৰা প্ৰথমগৰাকী ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচন কৰা হয় গতিকে আমাৰ চি টো শুদ্ধ হব আকৌ এটা আছে যে অস্থায়ী সভাপতি কুৱেশ্যন নম্বৰ টেনত সংবিধান সভাৰ অস্থায়ী সভাপতি কোন আছিল যদি অস্থায়ী প্ৰশ্ন সোধে তেতিয়া আমাৰ শুদ্ধ উত্তৰ নম্বৰ এ হব ডক্তৰ হচিদানন্দ সিনহা আছিলে এই সংবিধান সভাখনৰ অস্থায়ী সভাপতি কুৱেশ্যন নম্বৰ ইলেভেন খচৰা কমিটি কোন চনত গ্ৰহণ কৰা হৈছিল চৰি গঠন কৰা হৈছিল খচৰা কমিটিখন সাধাৰণতে অপশ্যনসমূহৰ ভিতৰত এইটো শুদ্ধ উত্তৰ হব ঊনত্ৰিশ আগষ্ট নাইনটিন ফৰ্টি চেভেনত এই খচৰা সমিতিখন গঠন কৰা হৈছিল আৰু এই খচৰা সমিতিখন আঠ মাহৰ বাবে পাব্লিছ কৰা হৈছিলে যাতে খচৰা সমিতিখনত যিখন ড্ৰাফ্ট প্ৰণয়ন কৰিছিলে তাত যাতে ভুল প্ৰতিভা কৰিব পাৰে ৰাইজে তাৰ বাবে এই ড্ৰাফ্টখন যেতিয়া পাব্লিছ কৰা চনটো হৈছে সোধে টুৱেণ্টি ওৱান ফেব্ৰুৱাৰী কুৱেশ্যন নম্বৰ টুৱেলভ ভাৰতৰ সংবিধানখন কেতিয়া গৃহীত কৰা হৈছিল ভাৰতীয় সংবিধানখন গৃহীত কৰা চনটো হৈছে আপচনসমূহৰ ভিতৰত চি টো শুদ্ধ হব কাৰ্যকাৰী কৰা হৈছিলে আৰু এই ভাৰতীয় সংবিধানখন প্ৰণয়ন কৰিব কাৰণে বা ৰচনা কৰিবৰ কাৰণে ট'টেল সময় লাগিছিলে দুই বছৰ এঘাৰ মাহ আৰু ওঠৰ দিন আৰু এই সংবিধানখনত পোন প্ৰথমতে আছিলে তিনিশ পঁচানব্বৈটা অনুচ্ছেদ বাইশটা অধ্যায় আৰু বাৰটা অনুসূচী এই সংবিধানৰ লগত আৰু কেইটামান প্ৰশ্ন জড়িত হৈ আছে সেইটো হৈছে বুলি কয় যি আমাৰ সংবিধানখন লিখিছিলে ইংলিছ যদি ভাষাত ইংৰাজী ভাষাত যদি লিখিছিলে তেওঁ হৈছে প্ৰেম বিহাৰী নাৰায়ণ ৰাইজাদা আকৌ হিন্দী ভাষাত লিখিছিলে বসন্ত কৃষ্ণ বিজ্ঞান এতিয়া অন্য এটা প্ৰশ্ন হব পাৰে যে সংবিধানৰ যিখন প্ৰস্তাৱনা অৰ্থাৎ প্ৰিয়েম্বুল যিখন প্ৰিয়েম্বুলৰ অৰিজিনেল ড্ৰাফ্ট কিন্তু এই দুজনে লিখা নাছিলে তাৰ ভিতৰত লিখিছিলে পণ্ডিত জৱাহৰলাল নেহৰুৱে কি বুলি কোৱা হয় তাৰ এই অপশ্যনসমূহৰ ভিতৰত আমাৰ শুদ্ধ অপচন নম্বৰ চি আমাৰ সংবিধানৰ যিখন ফাৰ্ষ্ট পেজ আছে তাক প্ৰিয়েম্বুল বা পুৰস্কাৰ বুলি কোৱা হয় নম্বৰ ফৰটিন নাইনটিন চেভেনটি চিক্সৰ বিয়াল্লিশতম সংবিধান সংশোধনীৰ জৰিয়তে তলৰ কোন শব্দ দুটা প্ৰস্তাৱনাত সংযোগ কৰা হৈছে প্ৰস্তাৱনা আমাৰ সংবিধান বৰ্তমানলৈকে এশ ছয় বাৰ সংশোধন কৰা হৈছে দুহেজাৰ তেইশ চনলৈ কিন্তু প্ৰস্তাৱনাটো কেৱল এবাৰেই সংশোধন কৰা হৈছে আৰু সেই চনটোৱে হৈছে নাইন ছেভেনটি চিক্স গতিকে নাইনটিন ছেভেনটি ছিক্সৰ বিয়াল্লিছত সংশোধনী আমাৰ দুটা শব্দ নতুনকৈ এড কৰিছিলে সেই শব্দ দুটা হৈছে আপশন নম্বৰ বি সমাজবাদ আৰু ধৰ্ম নিৰপেক্ষ সংবিধানত কোনটো সংশোধনীৰ জৰিয়তে সম্পত্তিৰ অধিকাৰ মৌলিক অধিকাৰৰ পৰা বিলুপ্তি এইটৰ জৰিয়তে এই আমাৰ যি সম্পত্তি অধিকাৰ আছিলে তাক মৌলিক অধিকাৰৰ পৰা লুপ্ত কৰা হয় আৰু এই সম্পত্তিৰ অধিকাৰ বৰ্তমান লিগেল ৰাইট বুলি জনা যায় গতিকে আৰু এই আৰ্টিকুল হৈছে লিগেল ৰাইট আৰ্টিকুল হৈছে থ্ৰী হাণ্ড্ৰেড এতিয়া প্ৰশ্ন সুধিব পাৰে অধিকাৰ আছে দলৰ কোনটো অনুচ্ছেদত সমতাৰ অধিকাৰ কথা উল্লেখ কৰিছে আমাৰ যদিহে চাওঁ ৰাইট টু ইকুৱেলিটি গৈছে ৰাইট টু ইকুৱেলিটিৰ কথা সদায় অপশ্যন নম্বৰ এ চৈধ্যৰ পৰা ওঠৰৰ আৰ্টিকুলৰ ভিতৰত এই ৰাইট টু ইকুৱেলি সংবিধানৰ সকলোতামূলক বিনামূলীয়া শিক্ষাৰ প্ৰদান কৰিছে আমাক কৈছে যে ফ্ৰী এণ্ড কম্পালচৰিন বুলি কৈছে কম্পালচৰীকেশ্যনটো আমাৰ আৰ্টিকল হ'ব টুৱেণ্টি ওৱান এ যদি অপশ্যন চেৱান বিচন নম্বৰ এইটিন কোন চনত শিক্ষাৰ অধিকাৰ আইন প্ৰণয়ন কৰা হৈছিলে শিক্ষাৰ অধিকাৰ আইনখন প্ৰণয়ন কৰা চনটো হৈছে দুহেজাৰ ন গতিকে ন এতিয়া এই শিক্ষাৰ অধিকাৰ আইনখন প্ৰণয়ন কৰা হৈছিল দুহেজাৰ ন চনত কিন্তু কাৰ্যকাৰী কৰা হয় এক এপ্ৰিল দুহেজাৰ দহৰ পৰা গতিকে কেতিয়াবা প্ৰশ্নটো এনেকেও সুধিব পাৰে যে কেতিয়াৰ পৰা কাৰ্যকাৰী কৰা হৈছিলে তেতিয়া দুহেজাৰ দহ চনৰ এক এপ্ৰিল লিখিব লাগিব কুৱেশ্যন নম্বৰ নাইনটিন তলৰ কোনটো অনুচ্ছেদত শোষণৰ বিৰুদ্ধে অধিকাৰৰ কথা উল্লেখ কৰিছে এই তেইছ আৰু চৌবিশ আৰ্টিকলৰ ওপৰত বেছ কৰি ঠিক একেদৰে টু থাউজেণ্ড টুৱেলভ অৰ্থাৎ দুহেজাৰ বাৰত শিশুৰ ওপৰত যৌন নিৰ্যাতনৰ প্ৰতিৰোধী আইনো তৈয়াৰ কৰা হৈছিলে প্ৰটেকশ্যন অফ চিলড্ৰেন অপচন ডিটো আমাৰ শুদ্ধ হ'ব নম্বৰ টুৱেণ্টি ওৱান কোনটো অনুচ্ছেদে ভাৰতীয় নাগৰিকৰ সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ প্ৰদান কৰিছে এই প্ৰশ্নটিৰ সূত্ৰত হ'ব অপচন নম্বৰ এ আৰ্টিকল থাৰ্টি টুৱে আমাক সংবিধানৰ নাগৰিকৰ প্ৰতিকাৰ অধিকাৰ প্ৰদান কৰিছিল এই প্ৰতিকাৰ অধিকাৰ্টিকল থাৰ্টি টু তাক সাধাৰণতে কোৱা হয় ভাৰতৰ এই সংবিধানৰ আত্মা আৰু প্ৰাণ কেন্দ্ৰ বুলি কোৱা হয় এই কথা ডক্তৰ ভীমৰাও আম্বেদকাৰ অৰ্থাৎ সংবিধান নিৰ্মাতা বাটেক্ট হয় আমাৰ ডক্তৰ ভীমৰাও আম্বেদকাৰ তেখেতে এই কথাটো উল্লেখ কৰিছিলে এতিয়া আমাৰ ভাৰতে ভাৰতৰ সংবিধানত এই আৰ্টিকল থাৰ্টি টুৰ অনুসৰি পাঁচ প্ৰকাৰৰ অধ্যাদেশৰ কথা উল্লেখ কৰিছে সেইটা হৈছে হেভিচ ক্ৰপছ এইকেইটা চাব পাৰিব সংবিধানত্যসমূহ সাধাৰণতে ভাৰতৰ বিয়াল্লিছত সংবিধান সংশোধনী ছিক্সৰ জৰিয়তে ভাৰতৰ সংবিধানত সংযোগ কৰিছে আৰু সেইকাৰণে এই বিয়াল্লিছত যি সংশোধনী কৰা হৈছিলে তাক সাধাৰণতে মিনি কনষ্টিটিউচন বুলি কোৱা হয় অনুপাত কিমান ভাৰতীয় ৰাষ্ট্ৰীয় পতাকাৰ যদি প্ৰশ্নৰ কথা সোধে তেতিয়া আমাৰ অপশ্যন নম্বৰ টিম হ'ব টু টু থ্ৰী আৰু এই ভাৰতীয় ৰাষ্ট্ৰীয় পতাকাখন সাধাৰণতে নাইনটিন ফৰ্টি চেভেনৰ বাইশ জুলাইতে ভাৰতীয় ৰাষ্ট্ৰীয় জাতীয় পতাকা হিচাপে স্বীকৃতি লাভ কৰা হৈছিল আৰু এই ভাৰতীয় জাতীয় কংগ্ৰেছৰ লগত জড়িত এগৰাকী বিশেষ ব্যক্তি হৈছে এ অ' হিউং অৰ্থাৎ এল এন অক্টিভিয়ন হুং তেখেতৰ প্ৰচেষ্টা দি এই জাতীয় কংগ্ৰেছে আহ স্বীকৃতি লাভ কৰিছিলে জাতীয় মানে প্ৰথমটো ৰাজনৈতিক দল হিচাপে মতিলাল নেহেৰুৱে এই স্বৰাজ পাৰ্টিটো বা প্ৰতিষ্ঠা কৰিছিলে এই স্বৰাজ পাৰ্টী সাধাৰণতে নাইনটিন টুৱেণ্টি থ্ৰীতে স্থাপন কৰা হৈছিলে আৰু এই স্বৰাজ পাৰ্টীৰ প্ৰথম চেচন অৰ্থাৎ প্ৰথম যি মিটিং এলাহাবাদত অনুষ্ঠিত হৈছিলে এইখিনি কথা আমি মনত কব লাগিব ধৰ সংবিধানৰ ৱেল ডি পি এছ পি অৰ্থাৎ পলিচি ইয়াতে আৰু এই ডি পি এছ পি আৰ্টিকল থাৰ্টি ছিক্সৰ পৰা ফিফটি ওৱানলৈকে এই ডি পি এছ পি অৰ্থাৎ ডাইৰেক্টিভ প্ৰিন্সিপেল আৰ্টিকল বুলি ধৰা হয় আৰু সি সাধাৰণতে আমাৰ যি পাৰ্ট আছে সেই পাৰ্টৰ ভিতৰত চাৰি নম্বৰ পাৰ্টত ডি পি এছ পি সমূহ অন্তৰ্ভুক্ত হৈ আছে কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন মুছলিম লীগ কেতিয়া প্ৰতিষ্ঠা হৈছিলে মুছলিম লীগ প্ৰতিষ্ঠা হোৱা ফনটো হৈছে অপশ্যনসমূহৰ ভিতৰত বিটো শুদ্ধ হ'ব নাইট স্বাধীন ভাৰতৰ প্ৰথমটো সাধাৰণ নিৰ্বাচন কোন চনত অনুষ্ঠিত হৈছিলে এই অপশ্যনসমূহ যদি চাওঁ তাৰ ভিতৰত এ অপশ্যনটো আমাৰ শুদ্ধ হ'ব নাইনটিন ফিফটি টু কিন্তু কেতিয়াবা নাইনটিন ফিফটি ওৱানত দিয়ে নাইনটিন ফিফটি ওৱান আমি যদি চাওঁ যে আমাৰ যি প্ৰথম যি সাধাৰণ ইলেকশ্যন সাধাৰণতে নাইনটিন ফিফটি ওৱানৰ পৰা নাইনটিন ফিফটি হৈছিলে গতিকে এই চন দুটাৰ ভিতৰত যদি দিয়ে আৰম্ভ হৈছিলে বা হয় তেতিয়া আমি একৈশ ফেব্ৰুৱাৰীত নাইনটিন ফিফটি টু লৈ অনুষ্ঠিত হৈছিলে সেইবাবে সাধাৰণতে দুটা চনে ধৰা হয় কুৱেশ্যন নম্বৰ টুৱেণ্টি ভাৰতৰ অৰ্থাৎ স্বাধীন থাকিব লাগিছিলে স্বাধীন ভাৰতৰ প্ৰথমটো আঞ্চলিক দলৰ নাম কি আছিলে আমি যদি চাওঁ স্বাধীন ভাৰতত প্ৰথমটো আঞ্চলিক দলৰ নাম হ'ব অপচনসমূহৰ ভিতৰত ডি শুদ্ধ হব ডি এম কে আৰু এই ডি এম কেটো তামিলনাডুৰ এটা দল হয় দলটো গঠন হৈছিলে সাত ছেপ্টেম্বৰত কিন্তু যদি চাওঁ আমি অকালী দল সেই অকালী দলটো এটা পাঞ্জাৱৰ এটা আঞ্চলিক দল হয় সেই দলটো সাধাৰণতে নাইনটিন টুৱেণ্টিত গঠন হৈছিলে এতিয়া যদি চাওঁ যে স্বাধীন ভাৰতত স্বাধীন যদি সোধে তেতিয়া আমাৰ নাইনটিন ফৰ্টি টু হব যে ভাৰত স্বাধীন হোৱাৰ সময়ৰ পৰা প্ৰথমটো আঞ্চলিক দল টি এম পি হব যদি সোধে যে স্বাধীন ভাৰতৰ হোৱাৰ আগত যদি সোধে অকালী দল লিখিব লাগিব এটা দলে ৰাষ্ট্ৰীয় দল হবলৈ ৰাজ্য়িক দল হিচাপে কিমান ৰাজ্যত স্বীকৃতি পাব লাগিব এই প্ৰশ্নটো যোৱাবাৰ এ ডি এ ডি পৰীক্ষাত আহিছিলে গতিকে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এই শুদ্ধ হব কিয়নো এটা ৰাষ্ট্ৰীয় দল হবলৈ হলে সাধাৰণতে পাৰ্টিটোৱে দুই শতাংশ সাধাৰণতে লোকসভাত চিট আসন কৰিব মানে যি আসন আছে তাক অতিকাৰ কৰিব লাগিব নতুবা ছয় শতাংশ আহ ভোট পাব লাগিব যেনে ইলেকশ্যনত যি লোকসভা ইলেকশ্যন থাকিব তাৰ সাধাৰণতে ছয় পাৰ্চেণ্ট ভোট পাব লাগিব আৰু যদি নহয় তাৰ ভিতৰ ভিতৰত সাধাৰণতে চাৰিখন ৰাজ্য়ত ই ৰাজ্যিক দল হিচাপে স্বীকৃতি লাভ কৰিব লাগিব এই তিনিটাৰ ভিতৰত যিকোনো এটা থাকিলে সি সাধাৰণতে ৰাষ্ট্ৰীয় দললৈ স্বীকৃতি লাভ কৰিব গতিকে এই অপৰ ভিতৰত কেতিয়াবা চাৰি নীতি বেলেগ ধৰণৰ দিব পাৰে যাতে এইকেইটা আপোনালোকে মনত থৈ দিব পাৰে চনত ভাৰতৰ মৰ্চা চৰকাৰ গঠন হৈছিলে নাইনটিন ছেভেণ্টি চেভেন গতিকে আমাৰ পি অপশ্যনটো শুদ্ধ হব আৰু এই নাইটিন ছেভেনটি ছেভেনত ভাৰতৰ প্ৰধানমন্ত্ৰী আছিলে বুৰাৰজিদ মুৰাৰ্জী দেশাই যিটো ৰাজনৈতিক বিজ্ঞানৰ ভিত্তিকোণ ৰাজনৈতিক বিজ্ঞানৰ এৰিষ্টটল কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী ভাৰতৰ সংবিধানৰ কোনটো অংশত পঞ্চায়তৰ সম্বন্ধে বিধান আছে পঞ্চায়তৰ এই অপচনসমূহৰ ভিতৰত চি শুদ্ধ এই অধ্যায় নতে সাধাৰণতে ভাৰতৰ সংবিধানৰ পঞ্চায়তৰ সম্বন্ধে সাধাৰণতে কথা উল্লেখ আছে কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ কোনখন দেশৰ পৰা মৌলিক অধিকাৰসমূহ লোৱা হৈছে লোৱা হৈছিলে হ'ব লাগিছিল সাধাৰণতে মৌলিক অধিকাৰসমূহৰ ভিতৰত আমেৰিকা যুক্তৰাষ্ট্ৰৰ পৰা মৌলিক অধিকাৰসমূহ আৰু এটা জানিব লাগিব মৌলিক অধিকাৰ ক্ষেত্ৰত এই মৌলিক অধিকাৰসমূহ সাধাৰণতে জৰুৰীকালীন যেতিয়া অৱস্থা হব ইমাৰ্জেঞ্চি চিটুৱেশ্যনত এই মৌলিক অধিকাৰসমূহ সাধাৰণতে স্থগিত ৰাখিব বাতিল ৰাখিব এই কথাষাৰ কিন্তু এই যি সংবিধানৰ পাৰ্থ হয় এই অংশটো সাধাৰণতে জাৰ্মানীৰ পৰা অনা হৈছিলে গতিকে তেওঁ এই ধৰণে দিব পাৰে যে জৰুৰীকালীন অৱস্থাত মৌলিক অধিকাৰ স্থগিত ৰখাৰ যি নিয়ম কৰি অনা হৈছে নিৰ্দেশাত্মক নীতিসমূহ কোনখন দেশৰ পৰা ধাৰ কৰি লোৱা হৈছে নিৰ্দেশাত্মক নীতিসমূহ অপশ্যন নম্বৰ ডি আয়াৰ আয়াৰলেণ্ডৰ পৰা লোৱা হৈছে অৰ্থাৎ আমাৰ ৰাষ্ট্ৰপতিৰ যি নিৰ্বাচনৰ প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো সাধাৰণতে আয়াৰলেণ্ডৰ যি সংবিধানৰ নীতি আছে তাৰ অনুসৰি ইয়াতো আমাৰ ভাৰততো নিৰ্বাচন কৰা হয় আৰু ঠিক একেদৰে যি আমাৰ ৰাজ্যসভালৈ যি প্ৰেছিডেণ্টে নমিনেট কৰে প্ৰাৰ্থী সেই কথা সাধাৰণতে এই আয়াৰলেণ্ডৰ পৰাই লোৱা হৈছে আৰু এই প্ৰেছিডেণ্টৰ লগত জড়িত কথা যেনেকে ৰাজ্যসভালৈকে প্ৰেছিডেণ্টে বাৰজন সদস্য নমিনেট কৰে আৰু লোকসভালৈ দুইজন নমিনেট কৰে এইটো আমি উন্নত থব লাগিব কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স কোন চনত চাৰ্কাৰিয়া আয়োগ গঠন হৈছিল চাৰ্কাৰ আয়োগ গঠন হৈছিলে চি শুদ্ধ হব চৌবিশ অক্টোবৰ নাইনটিন ফৰ্টি ফাইভত এই ৰাষ্ট্ৰসংঘ স্থাপন কৰা হৈছিলে আৰু এই ৰাষ্ট্ৰসংঘৰ লগত জড়িত কেইটামান কথা হব এই ৰাষ্ট্ৰসংঘ অৰ্থাৎ ইউ এন ৰ মুখ্য অফিচ বা হেড অফিচ বা হেড কোৱাৰ্টাৰ নিউয়ৰ্কত আছে আৰু এই ৰাষ্ট্ৰসংঘ অৰ্থাৎ ইউনাইটেড নেশ্যনৰ বৰ্তমানৰ যি সদস্য ৰাষ্ট্ৰৰ সংখ্যা সেয়া হ'ব ওৱান নাইনটি থ্ৰী আৰু এই সদস্যসকলৰ ভিতৰত পাঁচখন স্থায়ী সদস্য দেশ আছে সেইকেইখন হৈছে আমেৰিকা গ্ৰেট ব্ৰিটেইন ফ্ৰান্স ৰাছিয়া আৰু চীন নম্বৰ থাৰ্টি এইট ভাৰতৰ মুখ্য ন্যায়াধীশক কোনে নিযুক্ত দিয়ে চিফ জাষ্টিছ অব ইণ্ডিয়াক সাধাৰণতে আসনসমূহৰ ভিতৰত এব শুদ্ধ ৰাষ্ট্ৰপতিয়ে নিয়োগ কৰে তেইশ চনলৈ সাধাৰণতে ভাৰতৰ যি সংবিধান এশ ছয় বাৰ সংশোধন কৰা হৈছে আৰু এই এশ ছয় বাৰ অৰ্থাৎ লাষ্টৰ যি এশ ছয় বাৰ সংবিধান সংশোধন কৰা হৈছে সেই সংবিধানৰ মুখ্য মানে পাৰ্থ হৈছে

ই ডাব্লিউ এছৰ যি সংৰক্ষণ আছে তাৰ কথা উল্লেখ কৰিছে আৰু এই সংবিধান সংশোধনটোৱে সাধাৰণতে এশ তিনি এমেণ্ডমেণ্ট এক্ট দুহেজাৰ নাইণ্টিন হ'ব লাগিছিলে টু থাউজেণ্ড নাইণ্টিনত ইয়াক এড কৰা হৈছে যাৰ জৰিয়তে সাধাৰণতে দহ পাৰ্চেণ্ট অৰ্থাৎ টেন পাৰ্চেণ্ট সংখ্যা ৰিজাৰ্ভেশ্যন কৰা হৈছে ই ডাব্লিউ এছসকলৰ বাবে চিটছ এইকেইটা আছিলে আজিৰ নাইন আৰু টেনৰ পলিটিকেল বিষয়ৰ প্ৰশ্নোত্তৰসমূহ পৰৱৰ্তী সময়ত নাইন আৰু টেনৰ মই অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰত লগ হোৱাৰ প্ৰতিশ্ৰুতিৰে আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ